নমস্কাৰ জুন্তি ভ্লগছলৈ আপোনাক স্বাগতম জনাইছোঁ। বৰ্তমান মই আছোঁ এখন হাঁহৰ ফাৰ্মত আৰু এই হাঁহৰ ফাৰ্মখন কেনেকুৱা ধৰণৰ হাঁহ আছে, ইয়াত কেনেকুৱা ধৰণৰ প্ৰজাতিৰ হাঁহ আছে, মই সকলোখিনি কথা আপোনালোকক এই আজি ভিডিঅ'টোৰ জৰিয়তে মই দেখাবলৈ খুজিম যে হাঁহ কেনেকুৱা ধৰণৰ আছে, হাঁহ মানে তেওঁ পুহি তেওঁ বছৰত কিমান টকা ইনকাম হৈছে আৰু হাঁহ পোহোঁতে বা হাঁহ ব্যৱসায়টো কৰোঁতে তেওঁ কিমান টকাৰ পৰা আৰম্ভ কৰিছিলে, হাঁহৰ ফাৰ্মখন খোলোঁতে কিমান টকা তেওঁ ক্ষয়ক্ষতি হৈছে আৰু কি কি বস্তু তেওঁৰ প্ৰয়োজন হৈছে, গোটেই কথাখিনি আজি এই ভিডিঅ'টোৰ জৰিয়তে দেখা পাব। আহক আজি মই তেওঁৰ ওচৰলৈ যাম। এই হাঁহৰ ফাৰ্মখন মই দেখুৱাইছোঁ, এইখনেই হৈছে হাঁহৰ ফাৰ্মখন। হাঁহবোৰ বেছি সময় নাথাকে, পোহৰ হোৱাৰ লগে লগে হাঁহখিনি খুলি দিবই লাগিব গঁৰালটো, গতিকে গেটখন খোলাৰ লগে লগে মানে দৰ্জাৰ মুখতে ৰৈ আছোঁ। এইখিনি হাঁহখিনি চাওক, মই দেখাইছোঁ, এইখিনি হ'ল লোকেল হাঁহ, এইবোৰ লোকেল হাঁহ। হাঁহ বৰ্তমান কেইটা আছে? হাঁহ আপোনাৰ এতিয়া 60+ আছে। 60+ এইটো কি কি প্ৰজাতিৰ হাঁহ আছে? অকল লোকেলে আছে, লোকেল আছে, ৰাজহাঁহ আছে আৰু চীনাহাঁহ। লোকেল, ৰাজহাঁহ আৰু চীনাহাঁহ। এজনী হাঁহে কেইটামান কণী পাৰে দিয়ে বাৰু? মাহটোত সিহঁতে মিনিমাম 28টামান কণী দি দিয়ে। 28টামান ডেইলি কণী পাৰেনে? হয়, নন ষ্টপ ডেইলি পাৰে। তাৰপিছত আপোনাৰ মাজতে আকৌ যদি উমনি দিয়ে একমাহমান গেপ দিয়ে। উমনি দিবলগীয়া হ'লে হাঁহ কেইটা যিকেইটা কণী, কণীকেইটা কিছু বেয়া হয় নেকি বাৰু? এটা দুটা বেয়া হয় বাৰু, এতিয়া হেৰি নহ'লে এটা দুটা বেয়া হয়। হাঁহবোৰ এইটো ক'ৰ পৰা নাই? হাঁহবোৰ ইয়াৰ পৰা কালেক্ট কৰোঁ, বজাৰৰ পৰা সৰু সৰু পোৱালি। মতা হাঁহ কেইটামান আছে? মতা হাঁহ আপোনাৰ 20টামান আছে। মাইকী? মাইকী আপোনাৰ 45। বৰ্তমান উমনি দিছেনে? উমনি দিয়া আছে। বৰ্তমান হাঁহৰ পৰা কিমান লাভজনক হৈছে? 80মান। 80 বছৰেকত থাকে নহয় জানো? কণীৰ পৰা কিবা পায়নে? কণী ঘৰতে মানে উমনি দিয়া হয়, উমনি দিওঁ আৰু ঘৰটো মানে বেলেগে লৈ যায়। কণী কেনেকে বিক্ৰী কৰা হোৱা নাই নেকি বাৰু? কণী কৰোঁ, গাঁৱত মানুহক লাগিলে আহে। বৰ্তমান কণীৰ দামটো বাঢ়িছে, হয় কিমানকে এইটো বিক্ৰী কৰে? 35 কে দি আছো, হালি 35, বহুত কম দামতে দি আছে। কাৰণ হেৰি গাঁৱৰ মানুহক লাগে। মুৰ্গী কণী ফাৰ্মৰ কণীয়ে 30 মান পৰি যায় আৰু লোকেল কণীটো প্ৰায় 50 টকা হালি আহে। এজন শিক্ষিত নিবনুৱা যুৱক, তেখেতে এখন ছাগলী ফাৰ্মেই নহয়, হাঁহৰ ফাৰ্মেই নহয়, তেখেতে এখন গাহৰি ফাৰ্মো খুলি ৰাখিছে আৰু এই গাহৰি ছাগলী বিশেষ হাঁহ এই গোটেইখিনি বাদেও তেখেতৰ মানে এটা ডাঙৰ ফিচাৰী আছে, য'ত ফিচাৰীত মানে তেখেতে মাছৰ পৰাও তেখেতে বহুত লাভজনক। আজি মই দেখাইছোঁ আপোনালোকক, এইটো কুঁৱলী পৰি আছে, কুঁৱলী পৰি থকাৰ কাৰণে হয়তো ইমানটা মানে ধৰিব পৰা নাই। এইটো হৈছে ডাঙৰ এটা মস্ত ডাঙৰ এটা ফিচাৰী। এইটো এই ফিচাৰীটোত বহুত ধৰণৰ মাছ আছে। এয়া মই দেখাইছোঁ, চাওক, এই হাঁহ কণীকেইটা ওপৰতে কেইটা হাঁহজনী আছে, উমনি লৈ আছে, কণী পাৰি আছে, ডেইলি কণী পাৰে আৰু আজি বজাৰ কণীৰ দামটোতো বহুত, আপোনালোকে জানেই। লোকেল কণী যিহেতু ফাৰ্মৰ কণী আমি 30 টকাকৈ মানে হালি কিনিবলগীয়া হয় আৰু আজি বজাৰত যদি আমি এহালি হাঁহৰ কণী যদি কিনি খাবলগীয়া হয় তেনেহ'লে ইয়াতে মানে 35 টকা 40 টকা এনেকৈ দি আছে। হ'লেও এইটো হাল হ'ল, এইটোৱে হৈছে লোকেল কণী, লোকেল কণীটো আৰু খুব ভালেই, গতিকে আমি এইটো কিছু এইটো সকলোৱেতো আমি
ফাৰ্মৰ কণীকেইটো সংগ্ৰহ কৰি থাকোঁ ডেইলি। গতিকে চাওক, আজি আমি দেখাইছোঁ এজন নিবনুৱা শিক্ষিত যুৱকে এখন হাঁহৰ ফাৰ্ম, ছাগলী ফাৰ্ম আৰু গাহৰি ফাৰ্ম এনেকৈ খুলি তেওঁ বছৰত লাখ লাখ টকা উপাৰ্জন কৰিছে। ঠিক তেনেদৰে আপোনালোকেও যদি এখন হাঁহৰ ফাৰ্ম এনেকৈ খুলিম বুলি ভাবিছে, তেনেহ'লে আপোনালোকে এনেকৈ যত্ন লওক, এখন ফাৰ্ম বহৰীয়াকৈ মানে বাঁহৰে এখন ফাৰ্ম বনাই লওক। বনাই আপোনালোকে ঠিক এনেদৰে হাঁহ বজাৰৰ পৰা হওক বা এনেকৈ ধৰণে হাঁহ পালকৰ পৰা এনেধৰণৰ হাঁহ নি আপোনালোকে এখন এখন হাঁহৰ ফাৰ্ম সুন্দৰকৈ খুলি আহিব পাৰিব। কণীৰ পৰা বহুতখিনি উপকৃত পাব, কণী লাভজনক, কণীৰ পৰাও আপোনালোকে বছৰেকত বহুত টকা ইনকাম কৰিব পাৰিব, লগতে হাঁহটো পাবই। গতিকে চাওক, আজি বজাত হাঁহ এযোৰ এযোৰ হাঁহৰ দাম বহুত, য'ত 500 টকা 1000 টকালৈকে হাঁহ এযোৰ এযোৰ দাম, এযোৰ এযোৰ হাঁহ বিক্ৰী হয় 1000 টকালৈকে। যদিহে আপোনালোকে এনেধৰণে এখন হাঁহৰ ফাৰ্ম খুলিব বিচাৰিছে, তেনেহ'লে খুলি লওক আজি, খুলি লৈ আপোনালোকে ব্যৱসায়ত আৰম্ভ কৰক। কিয়নো আজি বৰ্তমান নতুন প্ৰজন্মৰ ভিতৰত বহু ধৰণৰ ব্যৱসায় কৰিব পাৰিব আপোনালোকেও। মই দেখাইছোঁ আপোনালোকক, এখনহে হৈছে ছাগলী, লগতে আৰু হাঁহৰ ফাৰ্মখন আছে। গতিকে মই গোটেইকেইটা ভিডিঅ' একেলগে দিব পৰাটো অলপ অসুবিধা হয়, দীঘল হয়, গতিকে মই এইটো ভাগ ভাগ কৰি দিছোঁ। হাঁহ আৰু ছাগলী লগতে গাহৰি এক ভাগ ভাগ কৰি পাব আপোনালোকে। এজনী হৈছে ৰাজহাঁহ, সৰু সৰু পোৱালি হয়। ইয়াতে এইকেইটা হাঁহ আছে, কুকুৰা আছে, এজনী ৰাজহাঁহ আৰু সেইজনী হৈছে কুকুৰা। এইকেইটা সৰু সৰু হাঁহৰ পোৱালি। চালি হিচাপত আমাৰ তিনপাত একো দিয়া নাই, তিনপাত দিয়া নাই, ইয়াতে কেৱল পটাখৰি আৰু প্লাষ্টিকে দি মানে ওপৰতো দি থৈছে, লগতে এইটো বাঁহ বাঁহেৰে তেওঁৰ পৰা এখন ফাৰ্মখনে খুলি ৰাখিছে, এখন হাঁহৰ ফাৰ্ম আৰু লগতে ছাগলীও আছে।